প্রতিবাদকারী বহিরাজ্যর প্রতিবাদস্থলী গুয়াহাটী প্রতিবাদকারীর অসম চলো স্লোগান এই যে প্রতিবাদৰ ছবি দেখিছে এয়া হৈছে গুৱাহাটীৰ সচলত হোৱা উত্তাল প্ৰতিবাদৰ ৰূপ পাঁচখন ৰাজ্যৰ পৰা অহা শ শ প্ৰতিবাদকাৰীয়ে এনেদৰেই ৰাজ্য চৰকাৰৰ ওচৰত উত্থাপন কৰিছে নিজৰ দাবী প্ৰতিবাদকাৰী আহিছে বিহাৰৰ পৰা ঝাৰখণ্ড উৰিষ্যা পশ্চিমবংগৰো প্ৰতিবাদকাৰী কিন্তু অসমকে ধৰি পাঁচখন ৰাজ্যৰ শ শ প্ৰতিবাদকাৰীয়ে গুৱাহাটীৰ আকাশ বতাহ কপোৱাৰ কাৰণ কি শুনক প্ৰতিবাদকাৰীৰ মুখেৰে পাঁচ ৰাজ্য চে সৰনা ধৰ্ম কোড হম আদিবাসী প্ৰকৃতি পূজক হ হম হিন্দু মুছলমান সিখ ঈসাই নহীঁ হ হমাৰী অলগ পূজা পদ্ধতি হে আৰু 2011 কি জনগণনা মে হম লোগো নে কৰিবন 50 লাখ অন্য কি কলম মে সৰনা লিখাযা থা তো হমাৰী ইয়ে মাংগ হে কি বৌদ্ধ আৰু জৈন যো হমসে ভি কাফি কম হে उन्हें तो अपने धार्मिक आजादी अनुच्छेद 25 के तहत दे दी तो हमें क्यों नहीं दे रहे हैं অসমৰ আদিবাসী স্বার্থত প্ৰতিবাদ অসমৰ আদিবাসী বঞ্চনা কৰাৰ খুব আদিবাসী জনতাই পোৱা নাই প্ৰাপ্য আদিবাসী সকলক জনজাতিৰ মৰ্যাদা দিয়াৰ দাবী ধর্ম কা মান্যতা নাই মিলা হয় হম লোক না হিন্দু হয় না মুসলমান না ঈসাই হম প্রকৃতি পূজক আদমি হয় হমকো ভি মান্যতা মিলনা চাই হামারা ভাষা 10-20 সাল পহলে ইসকো মান্যতা মিলা 8 শিডিউল মে আসামি তেলুগু তামিল বাংলা হিন্দি কি তরহ উসকো প্রমোশন মিলনা চাই ও নাই মিলতা হয় সরনা ধর্ম কোড কি মান্যতা কা আপ সংকেত দিজিয়ে ইয়া বাতচিত শুরু কিজিয়ে আর নাই করেঙ্গে তো 30 নভেম্বর কো হম লোক পাঁচ রাজ মে রেল রোড চাকা জাম কর সকতে হ্যাঁ ৰাজ্যখনৰ কেইবাটাও জনগোষ্ঠীয় জনজাতিকৰণৰ দাবী উত্থাপন কৰি থকাৰ মাজতে অসমৰ প্ৰান্তে প্ৰান্তে আদিবাসীসকলেও প্ৰতিবাদ সাব্যস্ত কৰিছিল অৱশ্যে সেই প্ৰতিবাদসমূহে ইমান ব্যাপকতা লাভ কৰা নাছিল শুকুৰবাৰে আদিবাসী চেণ্ডেল অভিযানৰ ৰাষ্ট্ৰীয় সভাপতি ছালখান মুৰ্মুৰ উপস্থিতিত আদিবাসী জনতাই সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ কেইবাখনো ৰাজ্যৰ প্ৰতিবাদকাৰীৰ উপস্থিতিত চলা এই প্ৰতিবাদৰ পাছত ৰাজ্যখনত আদিবাসী জনতা আৰু জনজাতিকৰণৰ দাবীয়ে কি ৰূপ লাভ কৰিব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব নাৰায়ণগিৰিৰ পৰা মিণ্টু দেৱৰ সহযোগত দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ